আজি ৱাহিদ কেলে ৱাহিদৰ ইণ্টাৰভিউ আছিলে ন গ'ল জানো গ'ল নহয় মোলে নটা বজাত ফোন কৰিছে হ'লে হয় দেই তাকে হোৱাটোকে বিচাৰিছোঁ কালি সি দিনটো অপচেট ৰাতিপুৱাই ট্ৰাক এখনে স্কুলীয়া ছোৱালীজনী খুন্দিয়ালে তাকেহে ডেড বডি মুখৰ আগত লৈ সংগঠন অলপ আহি জিন্দাবাদ মুদাবাদ জিন্দাবাদ কি যে হ'ব ইয়াত সকলো সম্ভৱ এইখন অসম হয় অসম ইয়াত দুটা তিনিটা একলগ হ'লে এটা সংগঠন আজি এক্সিডেণ্ট এটা হ'ল ডেড বডি আগত লৈ জিন্দাবাদ মুদাবাদ তোৰ মোৰ দৰে কথা ভাবিবলৈ কাৰো হাতত সময় নাই সকলোকে প্ৰচাৰ লাগে খালি প্ৰচাৰ প্ৰচাৰ লাগে প্ৰচাৰ লাগিলে অসম ৰখা তলে যাওঁ চলক ঘৰৰ পৰা আজি আমি অলপ বহিছোঁ ঘৰত গৈনো কিটো হ'ব ভাই তাতোহে একেবাৰে আমি নুবুজা নহয় মন বেয়া নকৰিবি দোষ তোৰ এদিন চাকৰি হ'বই আজিৰ পৰা আৰু চাকৰি ৰখা বাদ দিলোঁ বুজিছ ঐ তোৰ দেউতাৰ যে কৈছিলে সেই চাকৰি মাটি দখল তাতে আমি মিলি খেতি কৰিব পাৰোঁ পাৰি সঁচাই কৈছ তোৰ মিছা ক'বলৈ আৰু কিটো আছে পথাৰত দেখিম সোণালী সপোন কান্ধত নৈ লাঙল এয়াই আমাৰ বিপ্লৱ সেউজ বিপ্লৱ অঁ সেউজ ঠিক আছে বুজিছ মই এতিয়া গৈ থাকোঁ কাইলৈ ৰাতিপুৱাই আমি তহঁতৰ ঘৰলৈ গৈ তই সোনকালে আহিবি কিন্তু ঠিক আছে তই মোক লৈ যাবি তাত এতিয়া মই উঠোঁ ময়ো গৈছোঁ ৰহ বন্ধুসকল আমি নতুনকৈ এটা চেনেল খুলিছোঁ বি পি এণ্টাৰটেইনমেণ্ট এণ্ড মিউজিক আৰু আজি আমি এটা ভিডিঅ' কৰিলোঁ আমি সকলোৱে মিলি আমি নতুনকৈ ভিডিঅ' কাম কৰিম বুলি ভাবিছোঁ আৰু আজি আমাৰ ভিডিঅ'টোৰ স্ক্ৰিপ্ট আছিলে আমাৰ ৰমেন গগৈ ডাঙৰীয়া আৰু আমাৰ লগত জ্যেষ্ঠ দাদা এজন আছে ৰমেন দা তেখেতৰ স্ক্ৰিপ্ট ষ্টৰিটো তেখেতৰ তেখেতে ডাইৰেকশ্যন কৰিছে আৰু তেখেত আছে তেখেতে দুআষাৰ ক'ব নমস্কাৰ বন্ধুসকল আমি আজি মোবাইলেই এটা সৰু কাহিনী আমি ভিডিঅ' কৰিলোঁ নতুন হিচাপে আমাৰ বহুত ভুলভান্তি হৈ গৈছে কিন্তু আমি সমাজক এটা উদাহৰণ দিব বিচাৰিছোঁ যে বৰ দবৰত অসম বন্ধই উঠি অহা যুৱকক কিমান অসুবিধাত পেলায় আৰু আমি এই ভিডিঅ'টোৰ জৰিয়তে আমি সেউজ বিপ্লৱৰ এটা উদাহৰণ দিব বিচাৰিছোঁ আশা কৰিছোঁ আপোনালোকে আমাৰ এই সৰু কাহিনী ভিডিঅ'টো চাই ভাল পাব আৰু আমাৰ এটা মিউজিক আমি এটা নতুন ইউটিউব চেনেল খুলিছোঁ বি পি এণ্টাৰটেইনমেণ্ট মিউজিক আপোনালোকে ছাবস্ক্ৰাইব কৰিব তাত আপোনালোকে আমাক গঠনমূলক সমালোচনা কৰিব পাৰিব আশা ৰাখিছোঁ আপোনালোকে আমাক আগ্ৰহী ল'ব নমস্কাৰ